গাইজ ওয়েলকাম ব্যাক টু মাই সেকেন্ড চ্যানেল হাদি টেক নতুন ভিডিওলৈ আপোনাক বহুত বহুত স্বাগতম জনাইছো। প্ৰথমটো ভিডিঅ'ত মই কিন্তু দেখুৱাই দিছিলো আপুনি কেনেকৈ লাৰ্নাৰ লাইসেন্সখন বনাব লাগে বা লাৰ্নাৰ লাইসেন্সখন কেনেকৈ এপ্লাই কৰিব লাগে, ফিজ কেনেকৈ পেমেন্ট কৰিব লাগে মই কিন্তু অলৰেডি দেখুৱাই দিছো। এইটো ভিডিঅ'ৰ জৰিয়তে মই দেখুৱাই দিম আপুনি কেনেকৈ লাৰ্নাৰ লাইসেন্সৰ যিখন টেষ্ট অৰ্থাৎ এলএল টেষ্টখন কেনেকৈ দিব লাগিব বা এলএল টেষ্টখন দিবলৈ হলে আপোনাৰ কি কি প্ৰয়োজন হ'ব, আপুনি ৱেবছাইটৰ পৰা আপুনি নিজেই কেনেকৈ এখন এলএল টেষ্টৰ হেৰি কৰিব টেষ্টখন দিব। এইটো ভিডিঅ'ৰ জৰিয়তে এ টু জেড প্ৰচেছ দেখুৱাবলৈ গৈ আছো। সো ভিডিঅ'টো অলপ স্কিপ নকৰি সম্পূৰ্ণ একলৈ চাই থাকিব। যদি আপুনি এতিয়ালৈকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই, চেনেলটো সাবস্ক্ৰাইব কৰি দি কাষত থকা বেল আইকনটো বজাই ৰাখক। সো বলক ভিডিঅ'টো আৰম্ভ কৰো। যদি আপুনি আগৰ ভিডিঅ'টো দেখা নাই তেনে ক্ষেত্ৰত ভিডিঅ' ডেসক্ৰিপশ্যনত লিংকটো দি দিছো, আপুনি আগৰ ভিডিঅ'টো দেখি তাৰপিছত আপুনি লাৰ্নাৰ টেষ্টখন দিব পাৰিব বা লাৰ্নাৰখন এপ্লাই কৰিব পাৰিব। সো ইয়াৰ বাবে লাৰ্নাৰ টেষ্টখন দিবলৈ হ'লে আপুনি যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব। ওপেন কৰাৰ পাছত আপুনি যিখন পৰিবহনৰ অফিচিয়েল ৱেবছাইট আছে এই পৰিবহনৰ অফিচিয়েল ৱেবছাইটত আহিব। ইয়াতে এটা অপশ্যন দেখা পাইছে অনলাইন এলএল টেষ্ট, জাষ্ট আপুনি এইটো অপশ্যনত ক্লিক কৰিব লাগিব। যেতিয়া আপুনি এইটো অপশ্যনত ক্লিক কৰিব ইয়াতে দেখা পাইছে এলএল এপ্লিকেশ্যন নাম্বাৰ, আপোনাৰ যিখন এপ্লিকেশ্যন নাম্বাৰ আছে সেই এপ্লিকেশ্যন নম্বৰটো ইয়াতে এণ্টাৰ কৰিব লাগিব আৰু এই যিখন কেপচা কোড এই কেপচা কোডটো সেম টু সেম এইটোত ফিল কৰিব লাগিব। তাৰপিছত সাবমিট অপশ্যনত ক্লিক কৰিব লাগিব। সো মই এপ্লিকেশ্যন নম্বৰটো মই ফিল কৰি দিছোঁ। দিয়াৰ পাছত ইয়াতে কেপচা কোডটোও ফিল কৰিব লাগিব। সো মই কেপচা কোডটো ফিল কৰি আছোঁ। সো কেপচা কোডটো ফিল কৰাৰ পাছত সাবমিট অপশ্যনত ক্লিক কৰিব লাগিব। যেতিয়া আপুনি সাবমিট অপশ্যনত ক্লিক কৰিব, সাবমিট অপশ্যনত ক্লিক কৰাৰ পাছত কিন্তু আপোনাৰ এলাউ, আপোনাৰ যদি কেমেৰা ফাৰ্ষ্ট টাইম এইটো পেজ হেৰি হৈ আছে তেনে ক্ষেত্ৰত কিন্তু আপুনি এলাউ কৰিব লাগিব। এলাউ কৰি দিয়াৰ পাছত ইয়াতে দেখা পাইছে আপোনাৰ ডেট অফ বাৰ্থ, ইয়াতে আপোনালোকৰ যিখন ডেট অফ বাৰ্থ আছে আপোনাৰ ডেট অফ বাৰ্থটো এণ্টাৰ কৰিব। ইয়াতে আপোনাৰ যিখন পাছৱাৰ্ড আছে, পাছৱাৰ্ড যদি অহা নাই তেনে ক্ষেত্ৰত জাষ্ট আপুনি এই যে ৰিচেণ্ট অপশ্যন আছে ৰিচেণ্ট পাছৱাৰ্ডত ক্লিক কৰিলে কিন্তু আপোনাৰ পাছৱাৰ্ড এখন আপোনাৰ যিখন মোবাইল নম্বৰ দিছিলে সেই মোবাইল নম্বৰত কিন্তু আহি যাব। সো এই পাছৱাৰ্ড কিন্তু আহি যাব। আহি যোৱাৰ পাছত আপুনি সেই পাছৱাৰ্ডটো ইয়াতে এণ্টাৰ কৰিব লাগিব। এণ্টাৰ কৰাৰ পাছত আপুনি কি কৰিব লাগিব, এই যি কেমেৰা যে অপেন হৈছে কেমেৰাটো ইয়াতে কিন্তু শ্ব' কৰিব। কেমেৰা শ্ব' কৰাৰ পাছত কেমেৰাৰ সন্মুখত আপুনি এনেকৈ বহিব লাগিব আৰু কেমেৰা হেৰি কৰিব লাগিব। আৰু যেতিয়া আপুনি কেমেৰাৰ আগত বহিব তেতিয়া এই অথেণ্টিকেশ্যন অপশ্যনত ক্লিক কৰিব লাগিব। অথেণ্টিকেশ্যন অপশ্যনত ক্লিক কৰাৰ পাছত কিন্তু আপুনি এই অথেণ্টিকেশ্যন কৰিব লাগিব, ফেচ ভেৰিফিকেশ্যন কৰিব লাগিব। ফেচ ভেৰিফিকেশ্যন কৰাৰ পাছত আপোনাৰ এইখন যেতিয়া ফেচ ভেৰিফিকেশ্যন হ'ব এই প্ৰচিড যিখন অপশ্যন আছে প্ৰচিড অপশ্যনটো গ্ৰীণ হৈ যাব সম্পূৰ্ণ। গ্ৰীণ হোৱাৰ পাছত এই প্ৰচিড অপশ্যনত ক্লিক কৰিব লাগিব। যেতিয়া আপুনি প্ৰচিড অপশ্যনত ক্লিক কৰিব এনেকৈ এটা অপশ্যন আহিব, কণ্টিনিউ অপশ্যনত ক্লিক কৰিব। ইয়াৰ পৰা আপোনাৰ লেংগুৱেজটো চিলেকশ্যন কৰিব লাগিব। ইয়াতে দেখা পাইছে চিলেক্টেড লেংগুৱেজ, অসমীয়া, ইংলিছ, হিন্দী যিকোনো এটা লেংগুৱেজ চিলেকশ্যন কৰি কিন্তু আপুনি যিকোনো লেংগুৱেজৰ মাধ্যমত এক্সামটো দিব পাৰিব। ইয়াতে দুটা বক্স দেখা পাব, কণ্টিনিউ কৰিব, চেক কৰি কিনে তাৰপিছত কণ্টিনিউ অপশ্যনত ক্লিক কৰিব। তাৰপিছত ইয়াতে কিন্তু দেখা পাইছে আপোনাৰ যিখন এক্সামটো আৰম্ভ হৈ গৈছে। ইয়াতে এটা ছবি দিছে আৰু কোৱা হৈছে কাষৰ চিহ্নটোৰ অৰ্থ কি, টেক্সি পাৰ্কিং স্থান লিখি কনফাৰ্ম অপশ্যনত ক্লিক কৰিব লাগিব। সো এই এক্সামটো এনেকৈ হ'ব, ইয়াতে এটাকৈ ছবি দিব, তাৰপিছত তিনিটা অপশ্যন দিব, কোনটো হয় ইয়াৰ ৰাইট এনচাৰটো দিব লাগিব। আপোনাক কিন্তু 10টা কুৱেশ্যন দিব, 10টাৰ ভিতৰত কিন্তু 6টা কুৱেশ্যনৰ শুদ্ধ এনচাৰ দিব লাগিব, তেতিয়াহে আপুনি পাছ কৰিব পাৰিব, অন্যথা কিন্তু পাছ কৰিব নোৱাৰে। ইয়াতে কোৱা হৈছে কাষৰ চিহ্নটোৰ অৰ্থ কি, ইয়াতে দিয়া আছে ৰখাওক, ৰখোৱা নিষেধ, তাৰপিছত আৰু এটা অপশ্যন দেখা পাইছে পথ সংযোগ স্থল। জাষ্ট মোৰ হিচাপত এইটো ৰখাওক নিষেধ হ'ব। 2 নম্বৰ অপশ্যন কনফাৰ্ম কৰিলে এইটো ৰাইট হৈ গ'ল। গ্ৰীণ আহিলে কিন্তু ৰাইট আৰু যদি ৰেড আহে তেনে ক্ষেত্ৰত কিন্তু এইটো ভুল ৰং এনচাৰ হৈছে। তাৰপিছত ইয়াতে আৰু এটা দিয়া হৈছে কাষৰ চিহ্নটোৰ অৰ্থ কি, তাৰপিছত ইয়াতে তিনিটা অপশ্যন দিছে, পাৰ হ'ব খোজা গাড়ীক বাট এৰি দিয়ক, সন্মুখত হস্পিটেল আছে, সন্মুখত দ্বীপৰ দৰে। সো 1 নম্বৰটো ৰাইট এনচাৰ, কনফাৰ্মত ক্লিক কৰিলে কিন্তু কনফাৰ্ম হৈ যাব। এইটোৰ চিহ্নৰ অৰ্থ কি আপোনালোকে দি দিব। সো মই কিন্তু স্কিপ কৰি দিছোঁ কাৰণ এটাই এইটো প্ৰাইভেচি খিলাফ হ'ব। সো মই স্কিপ কৰি দিছোঁ, 2টা দেখাই দিছোঁ আপোনালোকক। এনেকুৱা অহাৰ পাছত কিন্তু 6টা ৰাইট এনচাৰ দিয়াৰ পাছত কিন্তু আপোনাৰ এনেকৈ 5 বুলি আহি যাব। সো আপুনি কিন্তু এনেকৈ 5 যি লাৰ্নাৰ টেষ্ট 1 মিনিটৰ ভিতৰত কিন্তু আপোনাৰ লাৰ্নাৰ টেষ্টখন দি কিনে কমপ্লিট কৰিব পাৰিব। সো এতিয়া কথা হ'ল, যদি আপুনি এই ড্ৰাইভিং লাইচেন্স এপ্লাই কৰিব নোৱাৰে বা এলএল টেষ্ট দিব নোৱাৰে, লাৰ্নাৰ লাইচেন্সো এপ্লাই কৰিব নোৱাৰে, তেনে ক্ষেত্ৰত কিন্তু আমি আপোনাক সহায় কৰিম। যদি আপুনি এই ড্ৰাইভিং লাইচেন্স বনাব খুজি আছে তেনে ক্ষেত্ৰত ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া নম্বৰত অথবা স্ক্ৰীণত দিয়া নম্বৰত কিন্তু আপুনি আমাৰ লগত যোগাযোগ কৰিব পাৰে। আমি আমাৰ CSCৰ পৰা আপোনাক যি ড্ৰাইভিং লাইচেন্স টেষ্ট, ড্ৰাইভিং লাইচেন্স, মেইন ড্ৰাইভিং লাইচেন্স, লাৰ্নাৰ লাইচেন্স আমি সকলোবোৰ কৰাই দিম।
আমি এই আমাৰ CSCৰ পৰা যদি আপুনি কৰিব বিচাৰি আছে তেনে ক্ষেত্ৰত কিন্তু স্ক্ৰীনত দিয়া নম্বৰ অথবা ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া নম্বৰত আপুনি আমাৰ লগত কণ্টেক্ট কৰিব পাৰে হোৱাটছআপত হাই লিখি মেছেজ কৰক আমি আপোনাক সম্পূৰ্ণ কমপ্লিট প্ৰচেছটো দেখুৱাই দিম আপুনি কেনেকৈ কৰিব লাগে বা আপোনাক আমি সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ কৰাই দিম ইয়াৰ যি এপ্লিকেশ্যন ফিজটো আপোনাৰ যিখন ৰিচিপ্ট সেই ৰিচিপ্টখন আপোনাক পঠাই দিম ইয়াতে বেমেজাৰি কোনো প্ৰশ্নই আহে চ' আজিৰ ভিডিঅ'টো ইমানলৈকে আছিল ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব ভিডিঅ'টো যদি হেল্পফুল বুলি ভাবে তেনেহ'লে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰক চ' সম্পূৰ্ণ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ থেংক ইউ জয় আই অসম